হেল্ল' ষ্টুডেণ্টছ আজিৰ ভিডিঅ'ত মই হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষা দুহেজাৰ একৈছৰ কাৰণে ইংৰাজীৰ ৰেপিড ৰিডাৰ যিটো কিতাপ আছে সেই ৰেপিড ৰিডাৰৰ তিনি ইউনিভাৰ্চিটিৰ অধ্যায় অন দ্য ফেচ অফ ইট এই চেপ্টাৰৰ পৰা যিখিনি ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে গোটেইখিনি কুৱেশ্যন এনচাৰসহ তোমালোকৰ ওচৰত আলোচনা কৰি যাম গতিকে এইটো ভিডিঅ' লাষ্টলৈকে চাবা অন দ্য ফেচ অফ ইট এই চেপ্টাৰৰ পৰা হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাত এটা সাত মাৰ্কৰ কুৱেশ্যন আহে ইয়াৰ লগতে দুই মাৰ্কৰ কুৱেশ্যন দুটা আহে ট'টেল মাৰ্ক ইয়াত আহিব ছেভেন প্লাছ ফ'ৰ ইলেভেন মাৰ্ক ইয়াৰ পৰা আহে ইয়াতে চোৱা এইচ এছ ফাইনেল এক্সাম কুৱেশ্যনছ ইয়াতে কুৱেশ্যনখিনি দিয়া আছে কিন্তু কেৱল কুৱেশ্যন দি গ'লে তোমালোকৰ একো লাভ নহয় গতিকে মই এনচাৰখিনি একদম ভালদৰে অসমীয়াত তোমালোকৰ সৈতে আলোচনা কৰিম ভালদৰে বুজাই দি যাম চাব পাৰা এক নম্বৰ কুৱেশ্যনটো ইয়াতে চোৱা কি দিছে হু ইজ মিষ্টাৰ লেম্প হাউ ডাছ ডেৰী গেট ইন টু হিজ গাৰ্ডেন মিষ্টাৰ লেম্প কোন আছিল আৰু ডেৰীয়ে কিদৰে তেওঁৰ বাগিচাত সোমাই গৈছিল এতিয়া চোৱা অন দ্য ফেচ অফ ইট এইটো লেচনত দুটা কেৰেক্টাৰ আছে মেইন কেৰেক্টাৰ এটা আছে মিষ্টাৰ লেম্প আৰু এটা আছে ডেৰী ডেৰী নামৰ এজন ল'ৰা তেওঁ আছিল সৰু ল'ৰা আৰু তেওঁৰ মুখৰ এ চাইডত মানে তাৰ আমাৰ মুখৰ দুটা চাইড থাকে তাৰ মুখৰ মানে এটা চাইড এচিডেৰে পুৰি গৈছিল সেই এচিডেৰে পুৰি যোৱাৰ কাৰণে তাৰ মুখখন তেওঁ নিজেই মানে আইনাত চোৱা নাছিল দাপনত নিজৰ মুখ নিজে চোৱা নাছিল তেওঁ ভয় পাইছিল আৰু তেওঁ কেতিয়াও মানুহক মানে তেওঁৰ বন্ধু বুলি ভবা নাছিল তেওঁ সদায় ভাবিছিল যে মানুহে তেওঁৰ পিনে চাই তেওঁৰ মুখখন অতি মানে ঘ্ৰীণভাৱে চায় গতিকে তেওঁ মানুহক কেতিয়াও বন্ধু বুলি ভবা নাছিল আনহাতে মিষ্টাৰ লেম যিজন মানুহ আছিল মিষ্টাৰ লেম আছিল এনে এজন মানুহ তেওঁৰ এটা ভৰি আছিল টিনৰ ভৰি এটা ভৰিত তেওঁ মানে যুদ্ধত অংশগ্ৰহণ কৰি তাৰ ভৰিটো কাটি পেলোৱা হৈছিল আৰু তেওঁ সেইটো ভৰি বৰ্তমান টিনেৰে মানে বান্ধি লৈছে কিন্তু ডেৰী আৰু মিষ্টাৰ লেম্বৰ যিটো জীৱনৰ প্ৰতি যিটো তেওঁলোকৰ আসক্তি বা জীৱনৰ প্ৰতি যিটো ভিউ সম্পূৰ্ণ পৃথক দেৰিয়ে সদায় মানুহক নিজৰ শত্ৰু বুলি ভাবিছিল আনহাতে মিষ্টাৰ লেম্বে সদায় তেওঁ কি কৰিছিল মানুহক নিজৰ বন্ধু বুলি ভাবিছিল এই কাহিনীটো মানে আমাৰ ষ্টাৰ্ট হৈছে ডেৰী নামৰ সেই ল'ৰাজনে মিষ্টাৰ লেম্বৰ এটা বাগিচা আছিলে তাৰ ঘৰৰ সন্মুখত যিটো বাগিচা তাত সোমাই যায় আৰু মিষ্টাৰ লে লেম্বক তেওঁ দেৰীয়ে লগ পায় তাৰপিছতে তেওঁলোকৰ মাজত কথোপকথন হয় আৰু এইদৰে দেৰীৰ যিটো জীৱনৰ প্ৰতি যিটো ধাৰণা সেইটো চেঞ্জ হৈ যায় চ' এইটো মেইন মানে মেইন কাহিনী যিটো গল্পৰ এইদৰে লাষ্টত গল্পটো শেষ হৈ যায় চ' ইয়াতে কৈছে মিষ্টাৰ লেম কোন আছিল আৰু দেৰিয়ে তেওঁৰ বাগিচালৈ কেনেকৈ প্ৰৱেশ কৰিছিল কেনেকৈ আৰু কিয় এইটো কুৱেশ্যন যদি আমি এতিয়া এন্সাৰ কৰোঁ এনচাৰটো এইদৰে লিখিব লাগিব দুই মাৰ্কৰ মিষ্টাৰ লেম্প ইজ এন অ'ল্ড মেন হু লিভ্ছ এলন ইন এ বিগ হাউচ উইথ এ গাৰ্ডেন মিষ্টাৰ লেম্প আছিলে এজন বুঢ়া মানুহ যিজনে এটা গাৰ্ডেন থকা এটা ঘৰত তেওঁ অকলে বাস কৰিছিল দেৰি ক্লাইমছ আপ দ্য ৱাল এণ্ড গেটছ ইন টু দ্য গাৰ্ডেন অফ মিষ্টাৰ লেম্প দেৰিয়ে মিষ্টাৰ লেম্বৰ সেই গাৰ্ডেনৰ ওচৰত থকা ৱালখিনি বগাই যায় আৰু তেওঁৰ গাৰ্ডেনত প্ৰৱেশ কৰে এইটো আছিল দুই মাৰ্কৰ এক নম্বৰ কুৱেশ্যনটো দুই নম্বৰ প্ৰশ্নটো আছে হোৱাই আৰ এণ্ড দে আৰ এনি কাৰ্টেইনছ এট দ্য ৱিণ্ড'জ অফ মিষ্টাৰ লেমছ হাউচ মিষ্টাৰ লেম্বৰ ঘৰত যিখিনি খিৰিকী আছে সেই খিৰিকীবোৰত কিয় কোনো ধৰণৰ পৰ্দা ৰখা নাই ইয়াৰ এন্সাৰটো যদি আমি লিখোঁ এইদৰে লিখিব লাগিব There was not any curtain at the windows of Mr. Lem's house because he was not fond of curtains. He felt that by putting curtains at the windows, he would shut things out and shut things in which he did not want. Moreover, he liked light and the sound of wind. Mr. Lembe তেওঁ পোহৰ ভাল পাইছিল আৰু বতাহৰ শব্দ ভাল পাইছিল ইয়াৰ উপৰি তেওঁ ভাবিছিল তাৰ খিৰিকীত যদি তেওঁ কি কৰে এটা পৰ্দা মাৰি দিয়ে তেন্তে তেওঁ বাহিৰৰ বস্তুখিনি চাব নোৱাৰে বা কোনো এজন মানুহে তাৰ ঘৰৰ ভিতৰখিনিও চাব নোৱাৰে সেইকাৰণে তেওঁ তাৰ ঘৰৰ মানে খিৰিকীত পৰ্দা লগাই দিয়া নাছিল তাৰপিছত চোৱা তিনি নম্বৰ প্ৰশ্নটো আছে হোৱাই এণ্ড হাও ডেট গেৰী এ ডেৰী এণ্টাৰ ইন্টু মিষ্টাৰ লেমছ গাৰ্ডেন ঢেৰীয়ে কিয় আৰু কেনেদৰে মিষ্টাৰ লেম্বৰ গাৰ্ডেনত সোমাইছিল এইটো চোৱা ইয়াতে কৈছে হাউ ডাছ ডেৰী গেট ইনটো হিছ গাৰ্ডেন ইয়াতে এই ছেম কুৱেশ্যনে হয় কিন্তু ইয়াত এন্সাৰটো অলপ বেলেগ হ'ব ইয়াতে ডাইৰেক্ট দিছে দুই মাৰ্কৰ গতিকে এন্সাৰটো আমি ধৰি লিখিম দুহেজাৰ সত্তৰত আহিছিল এইবাৰ দুহেজাৰ একৈছ চনত অহাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট চান্স আছে গতিকে চব এন্সাৰটো ডেৰী এণ্টাৰ্ড মিষ্টাৰ লেমছ গাৰ্ডেন বাই ৱাকিং শ্লি এণ্ড কৰ্চিয়াছলি থ্ৰ' দ্য লং গ্ৰাছ এণ্ড এ ৰাউণ্ড এণ্ড ৰাউণ্ড এ স্ক্ৰীণ অফ বাছেছ এণ্ড ফাইনেলি বাই ক্লাইম্বিং অ'ভাৰ দ্য গাৰ্ডেন ৱাল মিষ্টাৰ লেম্বৰ সেই গাৰ্ডেনত দেৰিয়ে লাহে লাহে খোজকাঢ়িছিল ঘৰ ওপৰেদি কোনো ধৰণৰ মানে নইজ কোনো ধৰণৰ শব্দ নোহোৱাকৈ আৰু তেওঁ মিষ্টাৰ লেম্বৰ গাৰ্ডেনত ফাইনেলি তাৰ যিখিনি ৱাল আছে ৱালত ভগাই সোমাই গৈছিল নেক্সট কুৱেশ্যনটো আছে হোৱাই ডিড দেৰি গ' বেক টু মিষ্টাৰ লেম্ব ইন দ্য এণ্ড দেৰীয়ে কিয় অৱশেষত মিষ্টাৰ লেম্বৰ ওচৰলৈ উভতি গৈছিল এইটো দুহেজাৰ সত্তৰত আহিছিল এইবাৰ মষ্ট ইম্পৰ্টেণ্ট হয় এনচাৰটো যদি লিখা এইদৰে লিখিব লাগিব ডেৰী গেটছ বেক বা ৱেণ্টছ বেক বা গ'চ বেক টু মিষ্টাৰ লেম ইন দ্য ইন বিকজ হি ফেইল ডেট হি ৱানটেড টু চিট লুক এণ্ড লিচেন টু দ্য বিচ ছিংগিং এণ্ড মিষ্টাৰ লেম টকিং তেওঁ দেৰিয়ে মিষ্টাৰ লেম্বৰ ওচৰত গুচি গৈছিল কিয়নো তেওঁ ভাবিছিল যে তেওঁ মিষ্টাৰ লেম্বৰ সেই গাৰ্ডেনত বহিব আৰু তাত থকা মৌ মাখিয়ে গোৱা গানবোৰ শুনিব আৰু মিষ্টাৰ লেম্বৰ লগতে তেওঁ কথা পাতিব মোৰ অভাৰ হি ফিল্ড ডেট ইফ হি ডিড নট গ' বেক টু মিষ্টাৰ লেম দেন হি ৱাড নেভাৰ গ' এনিৱেৰ ইন দ্য ৱৰ্ল্ড এগেইন ইয়াৰ উপৰি তেওঁ ভাবিছিল তেওঁ যদি মিষ্টাৰ লেম্বৰ ওচৰলৈ সেইদিনা উভতি নাযায় তেন্তে তেওঁ এই পৃথিৱীৰ ক'তো আকৌ উভতি যাব নোৱাৰে ছ' ইয়াৰ এন্সাৰ গ'ল তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো আছে হাউ ডাছ মিষ্টাৰ লেম ফাইণ্ড এভৰিথিং ইণ্টাৰেষ্টিং মিষ্টাৰ লেম্বে প্ৰত্যেকটো বস্তু কিয় অতি ধুনীয়া পাইছিল মিষ্টাৰ লেম্বে যিবোৰ বস্তু চাইছিল গোটেইখিনি বস্তু তেওঁ ইণ্টাৰেষ্টিং বুলি ভাবিছিল তেওঁ কিয় ভাবিছিল এন্সাৰটো আমি লিখিম এইদৰে মিষ্টাৰ লেম্প ৱাজ এন অল্ড মেন উইথ পজিটিভ আউটলুক ইনস্পাইট অফ হেভিং এ লেম্প পাৰ্চন হি ৱাজ নেভাৰ ছেট হি মেড হিজ লাইফ ইণ্টাৰেষ্টিং বাই পজিটিভ আউটলুকছ এণ্ড এক্টিভিটিছ হি প্লাকড দ্য এপলছ হি ক্লাইম্ব আপ দ্য ট্ৰিজ উইথ হিজ টিন লেক টু মেক জেলি ফ্ৰম দেম হি একচেপ্টেড লাইফ এজ ইট কাম এজ ইট কেম টু হিম মিষ্টাৰ লেম্বে তাৰ জীৱনৰ প্ৰতি সদায় এটা পজিটিভ থিংকিং ধনাত্মক দিশ এটা তেওঁ সদায় ভাবি ৰাখিছিল তেওঁৰ যিটো মানে টিনৰ ভৰি আছিল তথাপি তেওঁ কি কৰিছিল তাৰ আপেল গছত উঠিছিল আৰু আপেলবোৰ পাৰি তেওঁ জেলি বনাইছিল সেইকাৰণে মিষ্টাৰ লেম সদায় সকলো বস্তু ইণ্টাৰেষ্টিং বুলি ভাবিছিল তাৰপিছত নেক্সট কুৱেশ্যনটো আছে ডু ইউ থিংক অল দিছ উইল চেঞ্জ ডেনিছ এটিটিউড টু টুৱাৰ্ডছ মিষ্টাৰ লেম এইটো কুৱেশ্যন আমি চাব নালাগে ইম্পৰ্টেণ্ট নহয় তাৰপিছতো চাম আমি হোৱাট ইজ ইট দেট ড্ৰজ ডেৰী টুৱাৰ্ডছ মিষ্টাৰ লেম ইন স্পাইট অফ হিমচেল্ফ এইটো দুহেজাৰ ওঠৰত আহিছিল এইটো কুৱেশ্যন আহিব সাত মাৰ্কৰ কাৰণে এইটো মষ্ট ইম্পৰ্টেণ্ট টাইম চ' আমি এইদৰে এন্সাৰটো লিখিম কি কৈছে হোৱাট ইজ ইট সেই বস্তুটো কি আছিল যিটোৱে কি কৈছিল ড্ৰ'চ ডেৰী টুৱাৰ্ডছ মিষ্টাৰ লেম্প ইনস্পাইট অফ হিমচেল্ফেৰীয়ে প্ৰথমতে নিজক ঘৃণা কৰিছিল কিন্তু মিষ্টাৰ লেম্বৰ ওচৰত যায় তেওঁ কি বস্তু পাইছিল যিটো বস্তুৱে তেওঁক আকৌ মিষ্টাৰ লেম্পৰ ওচৰলৈ উভতাই নিছিল চ' এইটো কুৱেশ্যন ভালদৰে বুজি ল'বা এন্সাৰটো আমি এইদৰে লিখিব লাগিব সাত মাৰ্কৰ হয় যিহেতু ডেৰী হেড এ বাৰ্ণ ফেচ ফৰ হুইচ হি ৱাজ চাফাৰিং ফ্ৰম ইনফেৰিঅৰিটি কমপ্লেক্স বেৰীৰ ডেৰীৰ এটা পোৰা মুখ আছিল অৰ্থাৎ তাৰ মুখৰ এক চাইড কি আছিল পোৰা আছিল যাৰ কাৰণে তেওঁ সকলো বস্তু তেওঁক ঘৃণা কৰিছিল তেওঁ সকলো বস্তুক বেয়া পাইছিল ইনফেৰিঅৰিটি কমপ্লেক্সত তেওঁ ভুগিছিল দিছ মেড হিম লনলি এণ্ড উইথড্ৰন হি এভইডেড দ্য কোম্পানী অফ পিপল হি কুড নট বেয়াৰ দ্য পিটিবল ৰিমাৰ্কচ মেড বাই পিপল অন হিম তেওঁ ইয়াৰ কাৰণে মানুহৰ পৰা সদায় দূৰত থাকিছিল মানুহে তেওঁৰ মুখৰ ফাল মুখৰ ফালে চাই সদায় বক্তব্য কৰিছিল এইটো তেওঁ সহ্য কৰিব পৰা নাছিল হি হেটেড ডেম তেওঁ মানুহক ঘৃণা কৰিছিল ওৱান ডে' হি গট ইন টু দ্য গাৰ্ডেন অফ মিষ্টাৰ লেম্প ইন চাৰ্জ অফ লোনলিনেছ তেওঁ এদিনাখন অকলশৰীয়া থকাৰ উদ্দেশ্যে মিষ্টাৰ লেম্পৰ গাৰ্ডেনলৈ সোমাইছিল তেওঁ ভাবিছিল সেই গাৰ্ডেনত আৰু কোনো নাথাকে সেই বুলি ভাবিয়ে তেওঁ তাৰ গাৰ্ডেন সোমাই গ'ল দে আৰ হি মেড মিষ্টাৰ লেম্প দ্য অ'নাৰ অফ দ্য গাৰ্ডেন আৰু তাৰপিছত তাত সোমোৱাৰ লগে লগে সেই গাৰ্ডেনটোৰ যিজন মালিক আছিল মিষ্টাৰ লেম্প তেওঁক লগ পাইছিল ইট ৱাজ এ মিটিং অফ টু মাইণ্ডছ উইথ ট'টেলী অপজিট ভিউজ তাৰপিছতে তেওঁলোক লগ হোৱাৰ পিছত দুটা বেলেগ বেলেগ মানে আইডিয়া থকা মানুহৰ মাইণ্ডৰ মিলন হৈছিল মিষ্টাৰ লেম্বৰ জীৱনৰ প্ৰতি আইডিয়া বেলেগ আছিল আৰু ডেৰীৰ জীৱনৰ প্ৰতি আইডিয়া বেলেগ আছিল ডেৰী ৱাছ উইথ ড্ৰন এণ্ড মিষ্টাৰ লেম ৱাজ ছ'চিয়েল হি ৱাজ ৰেডি টু ৱেলকাম এনি ওৱান হু কেম টু হিম মিষ্টাৰ লেম্প হেড এ টিন লেগ বিকজ হি লষ্ট ওৱান অফ ইজ লেগছ ইন ৱাৰ চিলড্ৰেন টিষ্ট হিম বাই কলিং লেমলি লেম্প মিষ্টাৰ লেম্ব তেওঁ ডেৰীক লগ পাইছিল আৰু তেওঁলোকৰ মাজত কথোপকথক কথোপকথন হৈছিল কনভাৰ্চেশ্যন মিষ্টাৰ লেম্বে তাৰ এটা যুদ্ধত মানে এটা ভৰি হেৰুৱাইছিল আৰু চিলড্ৰেন ল'ৰা ছোৱালীবোৰে তেওঁ কি কৈছিল লেমলি লেম বুলি কৈছিল খোৰা লেম বুলি কৈছিল লেমলি লেম খোৰা মানে কি যাৰ ভৰি নাই তাক খোৰা বুলি কয় তাৰপিছত পেৰাগ্ৰাফ চেঞ্জ কৰি লিখিম ডেৰী টুক টাইম টু অপেন হিজ মাউথ মিষ্টাৰ লেম একচেপ্টেড লাইভ এজ ইট কেম হি ৱাজ অলৱেজ চেয়াৰফুল এণ্ড ট্ৰাই টু কমফৰ্ট আদাৰ্ছ ডেৰীয়ে বহুত সময় পিছত তেওঁৰ মুখ খুলিছিল আৰু মিষ্টাৰ লেম্বে জীৱন যিদৰে আহে সেইদৰেই তেওঁ গ্ৰহণ কৰিলে জীৱনত যিটো বস্তু যেনেকৈ আহে তেওঁ সদায় কম মানে নৰ্মেলি গ্ৰহণ কৰিলে দে আৰ ইন দ্য গাৰ্ডেন দে হেড এক্সেঞ্জ ভিউজ টুৱাৰ্ডছ লাইফ ইভেঞ্চেলি মিষ্টাৰ লেম কোড ফল এ ডিপ ইম্প্ৰেছনছ অন ডেৰীজ মাইণ্ড হি শ্ব'ড দ্য য় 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 য়াং বয় দ্য ৱেজ অফ দ্য ৱৰ্ল্ড এণ্ড মোটিভেটেড হিম টু ল'ক থিংছ পজিটিভলি হি চাজেষ্টেড টু ডেৰী ডেট হি শ্বুড ষ্টপ কেৰিং হোৱাট আদাৰ চেড এৱাৰ্ড ইজ বাৰ্ণ ফেচ মিষ্টাৰ লেম্বে তেতিয়া ডেৰীৰ সৈতে কথোপকথন কৰাৰ পিছত ডেৰীৰ যিটো জীৱনৰ প্ৰতি যিটো এটা আইডিয়া আছিলে সেইটো চেঞ্জ কৰি দিছিল আৰু তেওঁ ডেৰীক কৈছিল যে তেওঁৰ মুখৰ পিনে চাই মানুহে যি কমেণ্ট কৰে সেইবোৰ যাতে তেওঁ নাভাবে মানুহে যি কয় তেওঁ এইবোৰ মানে এইবোৰৰ পিনে মনোযোগ দিব নালাগে লাষ্ট পেৰাগ্ৰাফত তোমালোকে লিখিবা মিষ্টাৰ লেম্ব টৰ্ট হিম দ্য লেচন অফ পজিটিভ থিংকিং আৰু মিষ্টাৰ লেম্বে তেওঁক পজিটিভ থিংকিং অৰ্থাৎ আমি ধনাত্মকভাৱে এটা বস্তুৰ বিষয়ে ভবাৰ যিটো এটা যোগ্যতা সেইটো তাক প্ৰদান কৰিছিল এইটো হ'ল সাত মাৰ্কৰ কাৰণে এন্সাৰ এতিয়া কিছুমানে ক'ব যে ভাই সাত মাৰ্কৰ কাৰণে ইমান কিয় লিখিব লাগে যদি তুমি ছেভেন আউট অফ ছেভেন পাব বিচাৰা এইখিনি লিখিবই লাগিব ইংলিছ চোৱা একদম ইজি হয় তোমালোকে মাইণ্ড চেট কৰি লৈছা কিছুমানে ইংলিছ টান বুলি ইংলিছ টান নহয় তোমালোকে মনত এইটো মাইণ্ড চেট কৰি লোৱা ইংৰাজী টান নহয় আমি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ইংৰাজীত ফুল মাৰ্ক পাবই লাগিব এইটো ভাবিলে তুমি ইয়াৰ যিটো মেইন কাহিনী আছে এই গল্পটো মেইন কাহিনী পঢ়া তোমাৰ কাৰণে একদম ইজি হৈ যাব গতিকে এইটো এন্সাৰ গ'ল আৰু লাষ্ট যিটো এন্সাৰ আছে ম'ষ্ট ইম্পৰ্টেণ্ট হয় হাণ্ড্ৰেড পাৰ্চেণ্ট কমন বুলি এইটো তোমালোকে ভাবিব পাৰা মষ্ট ইম্পৰ্টেণ্ট এইটো চোৱা কি কৈছে হোৱাট ইমপ্ৰেচন ডু ইউ ফৰ্ম অফ মিষ্টাৰ লেম্প হাউ ডাছ হি লুক এট লাইফ মিষ্টাৰ লেম্বৰ প্ৰতি তুমি কি ইমপ্ৰেচন ভাবা মিষ্টাৰ লেম্বৰ প্ৰতি তোমাৰ কি ধাৰণা আৰু তেওঁ জীৱনক কিদৰে দেখে জীৱনৰ প্ৰতি তেওঁৰ কি ধাৰণা আছিল মিষ্টাৰ লেম্বৰ কেৰেক্টাৰটো তুমি ইয়াতে লিখিব লাগিব ইয়াৰ লগতে জীৱনৰ প্ৰতি তেওঁৰ কি ধাৰণা আছিল সেইটো ইয়াতে এই কুৱেশ্যনটো যদি আহে থ্ৰী প্লাছ ফ'ৰ হিচাপে আহিব ডাইৰেক্ট ছেভেন বুলি দিব কিন্তু মাৰ্কটো দি হ'ব থ্ৰী প্লাছ ফ'ৰ গতিকে তুমি এন্সাৰটো এইদৰে লিখিব লাগিব মিষ্টাৰ লেম্প ইজ দ্য মেইন কেৰেক্টাৰ অফ দ্য প্লে' অন দ্য ফেচ অফ ইট হি হেজ এটিন লেক এজ ওৱান ৱাজ ব্লোন অফ ইন দ্য ৱাৰ বাট হি নেভাৰ চাফাৰ্ড ফ্ৰম এনি ডিজএপইণ্টমেণ্ট মিষ্টাৰ লেম্প অন দ্য ফেচ অফ ইট এইটো কাহিনীৰ মেইন কেৰেক্টাৰ আছিল তেওঁৰ এটা ভৰি টিনোৰ আছিল কিয়নো তাৰ আন এটা ভৰি যুদ্ধত কটা গৈছিল হি ট্ৰাইড টু অ'ভাৰকাম ইট বাই মিনছ অফ হিজ এটিটিউড টুৰ্ডছ লাইফ হি হেড বিল্ড এ পজিটিভ আউটলুক টুৱাৰ্ডছ লাইফ এণ্ড হি ৱাজ মটিভেটেড বাই ইট তেওঁৰ যে ভৰি নাই এই বিষয়ে মানুহে যি কৈছিল তেওঁ এইবাৰ শুনা নাছিল আৰু তেওঁ কেতিয়াও মানে দুখিত হোৱা নাছিল তেওঁৰ যে ভৰি নাই এটা ইয়াৰ বিষয়ে ভাবি তেওঁ কেতিয়াও দুখিত হোৱা নাছিল নেক্সট কৈছে হিজ পজিটিভ আউটলুক টুৱাৰ্ডছ লাইফ ৱাজ ৰিভিল্ড থ্ৰ' বথ অভিছ ৱৰ্ডছ এণ্ড এক্টিভিটিছ তেওঁৰ লাইফৰ প্ৰতি জীৱনৰ প্ৰতি যে এটা তেওঁৰ পজিটিভ এটিটিউড আছিল এইটো কথা তেওঁৰ কাম আৰু তেওঁৰ কথাত প্ৰকাশ পাইছিল হি ট'ল্ড ডেৰী ডেট হি ৱাজ লেম এণ্ড দ্য চিলড্ৰেন কল্ড হিম বাই লেমলি লেম বাট হি নেভাৰ গট ইৰিটেটেড বাই দেয়াৰ কলিং চ' হি লাইক দ্য কোম্পেনী অফ পিপল এণ্ড ৱাজ অলৱেজ কেয়াৰফুল ডুইয়িং হিজ অ'ন ডিউটি হি টক টু অল হু ভিজিটেড হিচ গাৰ্ডেন তেওঁ দেৰিক কৈছিল যে তেওঁক ল'ৰা ছোৱালীবোৰে লেমি লেমলি লেম বুলি কৈছিল লেম মানে হৈছে খোৰা যাৰ এটা ভৰি নাই তাক ইংৰাজীত লেম বুলি কয় এল এ এম ই লেম মানে খোৰা খোৰা মানে যাৰ ভৰি নাই ল'ৰা ছোৱালীয়ে তেওঁক খোৰা লেম বুলি কৈছিল কিন্তু তেওঁ কেতিয়াও বেয়া পোৱা নাছিল তেওঁৰ গাৰ্ডেনত যিমানবোৰ মানুহ আছে তেওঁলোকৰ সৈতে তেওঁ সদায় কথা পাতিছিল এইটো কথা তেওঁ দেৰিক কৈছিল আৰু লাষ্টত লিখিম আমি হি প্লাক দ্য এপলচ হি ক্লাইমড আপ দ্য ট্ৰিজ উইথ দি ষ্টিন লেক টু মেক জেলি ফ্ৰম দেম হি একচেপ্টেড লাইফ এজ ইট কেম টু হিম হি নেভাৰ ফেইল্ড ছেট হি ৱাজ চচিয়েবল এণ্ড লাইক টকিং টু পিপল হি অলৱেজ কেপ্ট বিজি ইন দ্য গাৰ্ডেন এণ্ড দাস হি অভাৰ কেম লনলিনেছ এণ্ড ডিচপেন ডিচএপইণ্টমেণ্ট অফ লাইফ মিষ্টাৰ লেম্বে সদায় মানুহৰ সৈতে কথা পাতিছিল তেওঁ তাৰ যিটো গাৰ্ডেনত আপেল গছ আছিল তাৰ পৰা তেওঁ আপেলবোৰ ছিঙিছিল আৰু জেলি বনাইছিল লাষ্ট পেৰাগ্ৰাফটো মই এইদৰে লিখিম হি টেৰী দ্য লেচন অফ পজিটিভ থিংকিং এণ্ড অপ্টিমিষ্ট আউটলুক টুৰ্ডছ লাইফ হি এডভাইচড দেৰি নট টু কেয়াৰ এবাউট হোৱাট পীপল ৱেক ৱক অফ হিম হি এডভাইচ দেৰি নট টু কেয়াৰ এবাউট হোৱাট পিপল ৱক অফ হিম তেওঁ ডেৰীক কৈছিল মানুহে তেওঁৰ মুখৰ ফালে চাই কি কয় তাৰপিনে তেওঁ মনোৰযোগ দিব নালাগে আৰু লাষ্টত ডেৰীক তাৰ জীৱনৰ প্ৰতি এটা ধনাত্মক চিন্তাধাৰা আনিছিল ছ' অন দ্য ফেচ অফ ইট এই চেপ্টাৰৰ পৰা যিখিনি কুৱেশ্যন লাগে ময়ন চাৰ খোৱা আলোচনা কৰি গ'লোঁ ইয়াতে চোৱা কিছুমান কুৱেশ্যন ইয়াতে দিয়া আছে এই দুটা মই আলোচনা কৰিলোঁ এইটো আলোচনা কৰিলোঁ এইখিনি চোৱা বাৰে বাৰে কুৱেশ্যন ৰিপিট হৈছে তোমালোকে চাই ল'ব পাৰা হাউ ডু পিপল কমেণ্ট ছ' পেইনফুলি এবাউট ডেৰ ইজ ফেচ এণ্ড হোৱাই মানুহে কিয় ডেৰীৰ মুখফালে চাই পেইনফুলি কমেণ্ট কৰে আৰু কিয় এইটো কুৱেশ্যন মই এনচাৰ কোৱা নাই এইটো কিয় কৰে বিকজ ডেৰীজ ফেচ ৱাছ বাৰ্ণ এইখিনি দেখাত বেয়া আছিল হিজ ফেচ ৱাছ আগলি হিজ ফেচ লকড আগলি এইখিনি লিখি দিলে হ'ল তাৰপিছত আছে হু শ্বুড বি ফ্ৰেণ্ডছ একৰ্ডিং টু বথ ডেৰী এণ্ড মিষ্টাৰ লেম ডেৰী আৰু মিষ্টাৰ লেমবৰ মানে মতে কোনে ফ্ৰেণ্ড হ'ব লাগে কোনবোৰ মানুহৰ সৈতে ফ্ৰেণ্ড ফ্ৰেণ্ডশ্বিপ কৰিব লাগে নেক্সট আছে হাও এণ্ড হোৱাই ডু পিপল কমেণ্টছ অ' পেন ভুলী এবাউট ডেৰী স্পেচ ডেৰীৰ মুখৰ পিনে চাই মানুহে কিয় অতি বেয়াকৈ কমেণ্ট কৰে এইখিনি গ'ল তাৰপিছত আছে এইটো এইটো হ'ল নেক্সট দ' বথ মিষ্টাৰ লেম্প এণ্ড ডেৰী চাফাৰ ফ্ৰম এ ফিজিকেল ডিজএবিলিটি এইটো দুহেজাৰ বিছ চনত আহিছিলে গতিকে মই এইটো এন্সাৰ এইটো নিদিওঁ এইটো কুৱেশ্যন চাব নালাগে দুহেজাৰ বিছত আহিখিনি আমি চাব নালাগে যিখিনি লাগিলে মই ভালদৰে তোমালোকক বুজাই দিলোঁ এন্সাৰসহ এইখিনি ফ'ল' কৰা প্ৰত্যেক দিনা ৰাতিপুৱা এই ৰাতি আঠটা বজাত তোমালোকে ইংৰাজীৰ ভিডিঅ' পাই যাবা গতিকে এইটো ভিডিঅ' তোমালোকে মোৰ চেনেলত ডেইলি পাই যাবা আঠটা বজাত এই ধৰণৰ আৰু ভিডিঅ' মোৰ চেনেলত তোমালোকে যিমান লাগে হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে প্ৰত্যেকটো ছাবজেক্টৰে কুৱেশ্যন এনচাৰ মই মোৰ চেনেলত দি যাম এই ধৰণৰ আৰু ভিডিঅ' পাই থাকিবলৈ মোৰ এইটো চেনেল তোমালোকে ছাবস্ক্ৰাইব কৰি লোৱা বেল আইকনটো প্ৰেছ কৰা আৰু যিমানবোৰ ফ্ৰেণ্ডছ বা হায়াৰ ছেকেণ্ডেৰী দিব তেওঁলোকৰ লগতো শ্বেয়াৰ কৰা আজিৰ এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ Thank you for watching the video. Have a great day.